হেৰি নহয় জীৱন, তুমি পালাহি যেতিয়া মই যাওঁ নেকি? কোনোদিনে এনেকুৱা পৰিস্থিতি মুখামুখি হৈ পোৱা নাই। আপুনি লগত আছে বাবে মনত সাহস পাইছো। আৰু অলপ দেৰি ৰৈ দিলে বাৰু আপোনাৰ অসুবিধা হ'ব নেকি? নহয় মানে সংগীতা ককলে এৰি থৈ আহিছো নহয়, তাতে পুৱাতে আহিলোঁ, ঘৰখনৰ একো কামেই হোৱা নাই। হ'ব বাৰু দিয়া, তুমি কৈছা যেতিয়া অলপ দেৰি ৰৈয়ে দিছোঁ বাৰু। কংগ্ৰেচুলেশ্যন, ল'ৰা হৈছে। খঙাল জেডি, কিজানি সি মই তাৰ মাক নহয় বুলি কয়। নকয়, কেতিয়াও নকয়। সি ক'ব বিচাৰিলোঁ, ভগৱানে তাক সেই কথা ক'বলৈ কেতিয়াও নিদিয়ে, কাৰণ তাক সেই পৃথিৱীৰ মুখ দেখাবলৈ তুমি যিমান কষ্ট কৰিছা সেই কথা সি নুবুজিলেও ভগৱানে অন্তত বুজিব। ল'ৰা জন্ম হৈছে, ফূৰ্তিহে কৰিব লাগে, এনেকৈ মন মাৰি আছা কিয়? আনটো খবৰ অহাই নাই নহয়। সেইটো খবৰো ভালেই আহিব দিয়া। যিমানে সময় গৈছে সিমানে দেখোন চিন্তা বাঢ়ি আহিছে। তুমি মিছাতেই ইমান চিন্তা কৰিছা। আপুনি এবাৰ ভিতৰলৈ গৈ চাব নেকি? মাইকী মানুহক চাগে ভিতৰলৈ সোমাবলৈ দিব? নাই, নিদিয়ে, এইটো সময়ত কাকো সোমাবলৈ নিদিয়ে। এংকাৰ কুৱেশ্যন কণ্টেষ্ট, এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে। জীৱন কিয় জেললৈ যাব লগা হ'ল? এ, অদিতিক লৈ অনাৰ বাবে, বি, মাৰপিট কৰাৰ বাবে, চি, এটা শোধন হয়। আপোনাৰ উত্তৰৰ বাবে লিখক ৰেঙনি স্পেচ ই এন কে স্পেচ আপোনাৰ উত্তৰ এ, বি নে চি, লগতে আপোনাৰ নাম ঠিকনাৰ সৈতে আমালৈ পঠিয়াই দিয়ক 56161 নম্বৰত। কেৱল মনত ৰাখিব, চাৰিওখন চিৰিয়েলত সোধা প্ৰতিটো প্ৰশ্নৰ শুদ্ধ উত্তৰ এটা মোবাইল নম্বৰৰ পৰাই পঠিয়াব লাগিব, আৰু তাৰ মাজৰ পৰাই লাকি ড্ৰযোগে নিৰ্বাচিত হোৱা বিজয়ী প্ৰতিযোগীয়ে এংকাৰৰ তৰফৰ পৰা লাভ কৰিব মাল্টিমিডিয়া স্পীকাৰ চিষ্টেম। কুন মুৰ আপুন পাৱাৰ্ড বাই ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম, ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে। সহযোগ কৰিলে মেক দেট স্পেচিয়েল উইথ দি জিওনি S6। আইডিয়া 4G, দ্য বিগেষ্ট স্মল চেঞ্জ ইজ হিয়াৰ। ভীম লিকুইড, নিউ ভীম জেল জাস্ট 1 স্পুন। আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া। ষ্টাৰ চিমেণ্ট সলিড সেটিং। আনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং সালৰ বাবে কমপ্লেন বৰনেকা নয়া প্লেন। হেম্প পুষ্পা।